Israel Hamasor Judhor Tini Ma. Hat October, Hamase Israel report Akromon Aram Hokurisilar, He Dintu Porai, Ejuda Biahatoase, Hat January Tini Mahol, Ejuda Honor, Judha, Komar Kunu Nam Gun Nai, Judhor G Goti, Ba Kobolegole, Israelor G Akromon, Kia Dino Bine Bahise Protame, Uttor Gaza Rotar, Pisot Etia, Dokin Gaza, Hikoi Khan, Yunus Sohor, Ahe Pahe. Israelor Hamasor uporot ohoroh akromon soli ase air strike aru bibhinno dhoronere yat Hamasok shekh koriboloi uthi pori lagi ase Israel etia loike Palestine dabi kora mote pray 30000 man lokor 22700 odhik lokor mrityu ghotise ei hongkhorhor majote Gaza ek norok hodrih poribesh hoi porise tinita mahot kobole gele Gaza sompurnorupe dhongkho hoi porise প্রথমে উত্তর গাজাত আছিল গুটে যুদ্ধ হনাল তার পিছত এতিয়া যুদ্ধ পাইছে কই দক্ষিণ গাজার বিভিন্ন ঠাই কলৈ যাব গাজার সাধারণ জন এইটোৱে হৈছে আটাইতকৈ ডাঙৰ প্ৰশ্ন ইজৰাইলৰ বহু সেনাই ইয়াত মৃত্যু খাব দিছে ইজৰাইলৰ হে 7 অক্টোবৰৰ দিনটোতে হামাসৰ আক্ৰমণত প্ৰায় 12 মান লোকে প্ৰাণ হেৰুৱাবলগীয়া হ'ল আৰু তাৰ পিছৰ পৰা অহৰহ এই যুদ্ধ চলি আছে হয় হেহুতিয়াকৈ ইজৰাইলে ঘোষণা কৰিলে যে তেওঁলোকে কিছু ট্ৰুপছ বা সেনাবাহিনীৰ সংখ্যা গাজাত জিয়ে ইজৰাইলৰ হৈ যুদ্ধ কৰি আছে হে সেনাৰ সেনা বহুতকে প্রায় হাজার হাজার সেনাক উভতাই আনিব পুনৰ নিজৰ দেখলৈ হয়তো ইয়াৰে বহুতে ট্রেনিংলৈ যাব বহুতে হয়তো ৰিজার্ভত থাকিব কিন্তু এই যুদ্ধখনৰ অন্ত কেতিয়া কিয়াহে হৈ ৰৈছে ডাঙৰ প্ৰশ্ন তিনি মাহে কোনো ধৰণৰ তেনেকুৱা ইংগিত দেখা যোৱা নাই যে যুদ্ধ এতিয়া অন্ত পৰিব হয় মাজতে কিছু সিজ ফায়ার হৈছিল কিন্তু তাৰ পিছতো এতিয়াও হামাসৰ হাতত পনবন্দী প্ৰায় 100ৰো অধিক ইজৰাইলী নাগৰিক হৈ আছে ইয়াৰে মাজত কেবাগৰাকীও পনবন্দীৰ মৃত্যু ঘটিছে কেবাগৰাকী মানুহ ঘৰলৈ উভতাই পঠিয়া হ'ল কিন্তু বাকী সকলৰ কি হ'ব এফালে এই প্ৰশ্নটো আৰু আনহাতে গাজাত হাহাকাৰ এটা অৱস্থা কিন্তু লক্ষণীয় বিষয়টো হৈছে যে তিনি মাহত এই যে তিনি মাহৰ এই যে সময়ছোৱা তিনি মাহ কম সময় নহয় এখন যুদ্ধ চলি আছে যুদ্ধ সদায় সকলোৰে ক্ষতি কৰে এফালে যদি ইজৰাইলৰ অৰ্থনীতিত ব্যাপক ক্ষতি কৰিছে গাজাতো সমানেই কিন্তু নৰহংহাৰ হৈছে মানুহৰ হামাসৰ ওপৰত চলিছে আক্ৰমণ কিন্তু বিভিন্ন ধৰণে জিজি ঠাই আক্ৰমণ চলিছে তাত মানুহৰ বহু ক্ষয়ক্ষতি হৈছে বহু লোকৰ মৃত্যু ঘটিছে আৰু বিশেষকৈ ইজৰাইলে বারংবাৰ দাবী কৰি আহিছে যে হামাস লুকাই থাকে সাধাৰণ জনৰ মাজতে সাধাৰণ জনক আতৰি যাবলৈ উত্তৰ গাজাৰ পৰা দক্ষিণ গাজা পাবলৈ আৰু এটা দক্ষিণ গাজাৰ পৰা আৰু সীমান্তলৈ গুচি যাবলৈ স্থানান্তৰিত হবলৈ ইজৰাইলে মাজে সময়ে সতৰ্কবাণী দি আহিছে দিয়াৰ দাবী কৰি আহিছে আৰু তাৰ পিছতে হামাসক বিচাৰি ইজৰাইলৰ অভিযান চলিছে কিন্তু এই আক্ৰমণবোৰৰ মাজতে ইজৰাইলৰ ষ্ট্ৰাইকসমূহৰ মাজতে সাধাৰণ জনে প্ৰাণ হেৰুৱাইছে কিন্তু এই গোটেইখন ছবিৰ মাজতে আচলতে এটা চেষ্টা এনেকুৱা ধৰণৰ বা এনেকুৱা ধৰণৰ ইজৰাইলৰ ওপৰত হেঁচাও আহিছে যাতে বা বিভিন্ন পক্ষই এই দিশটো চাইছে যাতে এই যুদ্ধখন গাজাৰ পৰা কৈ ৱেষ্ট বেংকত য'ত ইজৰাইলৰ এতিয়া শেহতীয়াকৈ ইজৰাইলে নিজৰ তীক্ষ্ণ নজৰ ৰাখিছে ৱেষ্ট বেংকলৈকে বা লেবাননলৈকে বা বিশেষকৈ লোহিত সাগৰত যি হুথি বিদ্ৰোহীৰ যি বাণিজ্যিক জাহাজৰ ওপৰত আক্ৰমণৰ ঘটনাবোৰ এইবোৰ যাতে গোটেই অঞ্চলটো বিয়পি নপৰে তাৰ বাবে বা সংঘাতৰ পৰিণতি বা সংঘাতখন এই ঠাইসমূহক যাতে চুই নাযায় ইতিমধ্যে ক'ৰবাত নহয় ক'ৰবাত চুই গৈছে ৱেষ্ট বেংকৰ কথাই কওক বা লেবাননৰ কথাই কওক লেবাননৰ হেজবুল্লাৰ সৈতে যুদ্ধখন চলিয়ে আছে ইজৰাইলে মাজে সময়ে প্ৰায় এই ঘটনাবোৰ বাঢ়ি আছে শেহতীয়াকৈ যে গান ফায়াৰ এক্সচেঞ্জ হৈছে গুলীয়াগুলি হৈছে আৰু আনহাতে হুথি বিদ্ৰোহী যি ইৰাণ সমৰ্থিত হুথি বিদ্ৰোহীৰ কেনেকুৱা ধৰণৰ এটা উপদ্ৰৱ লোহিত সাগৰত দেখা গৈছে ইজৰাইলে যেতিয়ালৈকে পেলেষ্টাইনৰ ওপৰত আক্ৰমণ কৰাটো নেৰে তেতিয়ালৈকে এই ধৰণৰ বাণিজ্যিক জাহাজবোৰক হুথি বিদ্ৰোহীয়ে আক্ৰমণ কৰিব বুলি আচলতে তেওঁলোকে দাবী কৰিছে ইয়াৰ মাজতে চেষ্টা বহুতে এইধৰণে কৰিছে যে যাতে যুদ্ধখন বিয়পি নপৰে যুদ্ধখনক যাতে আন পক্ষ যাতে যুদ্ধখনত সোমাই নপৰে যিহেতু ইতিমধ্যে তেনেকুৱা ইংগিত দেখা গৈছে একেবাৰে শেহতীয়াকৈ ইউ এছ ছেক্ৰেটাৰী অফ ষ্টেট এণ্টনি ব্লিংকেনে তেওঁ এই মন্তব্য কৰিছে বা এই সন্দৰ্ভত তেওঁ গুৰুত্ব আৰোপ কৰিছে একেধৰণে জোচেফ বৰেল তেওঁ চিফ অনভয় ইউৰোপিয়ান ইউনিয়নৰ তেওঁ এই বিষয়টোৰ ওপৰত গুৰুত্ব দিছে
US Secretary of State Antony Blinkene koise je teluke ei bikhotor upor adhik gurutwa arop korise jate ei juddho bai songhat biopi na pore songhat jate an thaiku sui na jay aru an phale Israelor phalor pra jehetu juddhokonor 3 ma hol 6 January dinto 7 tarikhe 7 October prothom tu akraman hoisil aru etia ei 3 mahor antot 6 January dinto Israel military jigoraki spokesperson Daniel Hagari eta khub gurutwapurna montobyo korise je Hamasor pray gute khati utkhat korise Uttor Gaza pray 8000 Hamasor sodosyo nihoto hoise etia loike aru etia Israelor focus hoise dokhin Gaza bikhe koi Khan Yunis pakhe pakhe etia ottonto bhayaboho ei songhorkho ba songhat choli ase Israel etia Uttor Gaza pisot je Hamasor framework he Hamasor framework dokhin Gaza sampurna rupe tasnas kori dibole uthi pori lagi ase aru ei dhorone juddho khub sahaje ba khub punkale hoytu khekh no hoy অনুমান এই মুহূর্তত তেনেকুৱা হৈছে হয়তো 2024ৰ আৰম্ভণি হৈছেহে হয়তো আৰু কিছু দিনলৈকে এনেকৈ যুদ্ধৰ পৰিৱেশ থাকিব কিন্তু বিভিন্ন পক্ষয়ে এতিয়া খুব কঠোৰভাৱে নিজৰ নিজৰ মন্তব্য দাঙি ধৰিছে বিশেষকৈ এই যুদ্ধৰ পৰিপ্ৰেক্ষিতত বা যুদ্ধৰ পৰা হোৱা যিখিনি প্ৰতিক্ৰিয়া যিখিনি যুদ্ধৰ পাৰ্শ্বক্ৰিয়া আছে বা যিখিনি যুদ্ধৰ প্ৰভাৱ আছে এইখিনি সন্দৰ্ভত বিভিন্ন জনে ইয়াক হস্তক্ষেপ কৰিবলৈ আৰম্ভ কৰিছে আৰু হেয়া লক্ষণীয় হ'ব যে অনাগত সময়খিনি কেনেকৈ পাৰ হয় কিন্তু এতিয়া সাবলৈ গলে যুদ্ধ যদি এই ধৰণে চলি থাকে এফালে কে পনবন্দী হৈ থকা লোকসকলৰ কি হ'ব কেয়াত ডাঙৰ প্ৰশ্ন ইজৰাইলী লোকৰ বাবে এতিয়া এখন অধিক পনবন্দী হামাসৰ হাতত যেতিয়া আছে তেওঁলোকৰ ভৱিষ্যত কি হ'ব তেওঁলোক জীয়াই আছে নে কি অৱস্থাত আছে সেই এটা চিন্তাই হয়তো বহুত এই সকল লোকৰ পৰিয়ালক খুলি খুলি খাইছে আৰু আনহাতে যদি সাবলৈ যোৱা যায় গাজাৰ পৰিবেশ একেবাৰে তাত নরক হৈ পৰিছে তাত কোনো ধৰণৰ এটা থাকিব পৰা অৱস্থা নাই যি সকল লোক আছে ইয়াৰে যি 22000 ৰ অধিক লোক নিহত হৈছে ইয়াৰে অধিকাংশই মহিলা শিশু সম্পূৰ্ণৰূপে এটা অন্ধকাৰ ভৱিষ্যত আগত লৈ তেওঁলোকে কোনো মতে জীয়াই আছে ফ্রি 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 ফ